নাজিৰালৈ সুনাম কঢ়িয়াই আনিছে এগৰাকী ছাত্ৰীয়ে। দুইটকীয়া মুদ্ৰাত চাৰিগৰাকী বৰেণ্য ব্যক্তিৰ চিত্ৰ অংকনেৰে ইণ্ডিয়া বুকছ অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত নাজিৰাৰ এগৰাকী যুৱতী। যুৱতীগৰাকীৰ নাম পিঞ্চিপ্ৰিয়া বৰা। পিঞ্চিপ্ৰিয়া বৰাই নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত। নাজিৰাৰ নিবাসী পিতৃ পংকজ বৰা আৰু মাতৃ প্ৰীতিৰেখা বৰাৰ কন্যা সন্তান পিঞ্চিপ্ৰিয়া বৰাই এটা দুইটকীয়া মুদ্ৰাত চাৰিগৰাকী বৰেণ্য ব্যক্তি স্বামী বিবেকানন্দ, ভগত সিং, মাদাৰ টেৰেছা, ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ চিত্ৰ অংকন কৰি ইণ্ডিয়া বুকছ অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হয়। চাৰিজন মহান ব্যক্তিৰ প্ৰতিকৃতি অংকন কৰি যিটো প্ৰতিকৃতি আছিল 1 চেণ্টিমিটাৰতকৈ সৰু, সেই প্ৰতিকৃতি অংকন কৰিয়ে মই ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। পিঞ্চিপ্ৰিয়া বৰাই বিভিন্ন সুন্দৰ চিত্ৰ অংকন কৰি খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে। বিভিন্ন হস্তবিদ্যাৰ ক্ষেত্ৰতো পিঞ্চিপ্ৰিয়া বৰা বিশেষভাৱে আগ্ৰহী। ভালে সংখ্যক এটকীয়া মুদ্ৰাত পিঞ্চিপ্ৰিয়া বৰাই ক্ৰীড়া জগতৰ খেলুৱৈ, শিল্পী, সাহিত্যিক, বিজ্ঞানী, ৰাজনীতিবিদৰ চিত্ৰ অংকন কৰি আহিছে। মই প্ৰথমে স্বামী বিবেকানন্দ, মাদাৰ টেৰেছা, ভগত সিং আৰু সৰ্বপল্লী ৰাধাকৃষ্ণক অংকন কৰিছিলোঁ। তাৰ উপৰিও মই বিভিন্নখিনি কাম কৰি আহিছোঁ, শিকি আহিছোঁ, কৰি আহিছোঁ বুলি ক'লে ভুল হ'ব। ৱাল পেইণ্টিং, এনেকৈ আৰু বিভিন্ন তৈলচিত্ৰ, পানী ৰং, তেনেকৈ বিভিন্ন ৰং পিঞ্চিপ্ৰিয়া বৰাই ভৱিষ্যতে এগৰাকী চিত্ৰশিল্পী হোৱাৰ আশা মনত পুহি ৰাখিছে। বৰা নাজিৰাৰ শংকৰদেৱ বিদ্যা নিকেতনৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী। মই নাজিৰা শংকৰদেৱ বিদ্যা নিকেতন নাজিৰাৰ অষ্টম শ্ৰেণীত পঢ়ি আছোঁ। নাজিৰাৰ পৰা নয়নমণি ভাৰদ্বাজৰ সহযোগত সময় অসম।